আজি মোৰ সোণালী মুৰ্গী পোৱালিখিনিৰ 48 নম্বৰ দিন আৰু 48 নম্বৰ দিনৰ এয়া ৰাতিপুৱাৰ সময় বৰ্তমান ৰাতিপুৱা দানা দি দিছিলোঁ প্ৰত্যেকটো বাচনতে প্ৰথমতে মুৰ্গী পোৱালিখিনিয়ে দানাখিনি খাই ল'লে আৰু দানা শেষ হোৱাৰ পিছতে মুৰ্গী পোৱালিখিনিক পানী দি দিছোঁ আৰু পানীত আজি কোনো ধৰণৰ মেডিচিন ব্যৱহাৰ কৰা নাই খালি পানী চাফা কৰিবলৈ ৱাটাৰ চেনিটাইজাৰটো ব্যৱহাৰ কৰিছোঁ ফুলকে দি দিছিলোঁ গোটেইকেইটা সৰু সৰু বাচনত 3 লিটাৰৰ বাচনত 4টা দিয়া আছে 3 লিটাৰৰ 12 লিটাৰ পানী দিওঁ ৰাতিপুৱা আৰু এতিয়া ভিতৰত বৰ্তমান অলপমান ঠাণ্ডা হৈ আছে 21-22 ডিগ্ৰী চেলচিয়াছ ৰুমৰ টেম্পাৰেচাৰ হৈ আছে যিহেতুকে বাহিৰত বৰষুণ আৰু বতাহ দি আছে সেইকাৰণে আৰু এনে সময়ত পৰ্দাখিনি প্ৰায় নমায়ে থ'ব লাগে অলপ দেৰিকৈহে উঠাব লাগে পৰ্দাখিনি